এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ বহুকেইটা বিশেষ খবৰ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে 26,000 পদৰ বাবে মুকলি কৰিছে অসম চৰকাৰে বিজ্ঞাপন। 1,00,000 নিযুক্তিৰ কেন্দ্ৰত সৰ্ববৃহৎ খোজ লৈছে অসম চৰকাৰে। আৰু এই চাকৰিৰ বাবে কি কি যোগ্যতা লাগিব, তৃতীয় বৰ্গৰ পদৰ বাবে নিম্নতম যোগ্যতা নিৰ্ধাৰণ কৰা হৈছে। কেটেগৰী এৰ বাবে স্নায়ক ডিগ্ৰী, কেটেগৰী দুইৰ বাবে উচ্চতম মাধ্যমিক চূড়ান্তৰ শিক্ষা, কেটেগৰী তিনিৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা অৱতীৰ্ণ হ'ব লাগে। চতুৰ্থ বৰ্গৰ পদৰ বাবে স্নাতক যোগ্যতা নিৰ্ধাৰণ কৰা হৈছে। কেটেগৰী এৰ বাবে অষ্টম শ্ৰেণী পৰ্যন্ত শিক্ষা গ্ৰহণ কৰিব লাগে। কেটেগৰী বিৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগে। আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে সৰ্বোচ্চ সময়সীমা মেট্ৰিক উত্তীৰ্ণ হ'ব লাগে। আৰু বয়সৰ সময়সীমা হৈছে 40 বছৰ পৰ্যন্ত। আবেদনৰ সময়সীমা হৈছে 11 এপ্ৰিল 2022 পৰা 30 মেলৈ। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে ইউক্ৰেইনলৈ বৃহৎ সহায় আগবাঢ়িছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। $6.9 মিলিয়ন সাহায্য ঘোষণা কৰিছে আমেৰিকাই। বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জৰুৰীভাৱে প্ৰেৰণ কৰিছে ইউক্ৰেইনলৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ এই বৃহৎ ঘোষণা। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে ইউক্ৰেইনৰ মাৰিউপলত ৰাছিয়াৰ ভয়ংকৰ আক্ৰমণ। ৰাছিয়াৰ আক্ৰমণত ধ্বংস হৈ পৰিছে ইউক্ৰেইনৰ মাৰিউপল চহৰ। দ্ৰুত গতিত ৰাছিয়ান সেনাৰ আগ্ৰহণ ঘটিছে। এটাৰ পিছত আন এটা প্ৰান্ত দখল কৰিছে চেচনিয়ান সেনাই। মাৰিউপলত ৰাছিয়ান সেনাৰ ভয়ংকৰ আক্ৰমণ। ৰাছিয়াই ধ্বংস কৰি পেলাইছে ইউক্ৰেইনৰ মাৰিউপল চহৰ। দ্ৰুত গতিত অগ্ৰগতি হৈছে ৰাছিয়ান সেনাৰ। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে পুনৰ আহিব কোভিডৰ চতুৰ্থ ঢৌ। কোভিডৰ চতুৰ্থ ঢৌৰ আশংকাত সষ্টম হৈ পৰিছে স্বাস্থ্য বিভাগ। পুনৰ আৰম্ভ হ'ব কোভিড সংক্ৰমণ। চীনত পুনৰ আৰম্ভ হৈছে লকডাউন। ইখনৰ পিছত সিখন চহৰ লকডাউন ঘোষণা কৰা হৈছে। চীনৰ কোটি কোটি লোক বসবাস কৰা বৃহৎ চহৰ চাংহাইত লকডাউন ঘোষণা কৰা হৈছে। 1 এপ্ৰিলৰ পৰা লকডাউনৰ নিৰ্দেশ দিয়া হৈছে চাংহাই চহৰত। বিগত 24 ঘণ্টাৰ ভিতৰত 4,500 জন লোকৰ দেহত ধৰা পৰিছে কোভিড সংক্ৰমণ। মিনিটে মিনিটে আক্ৰান্ত হৈ পৰিছে ইজনৰ পিছত সিজন লোক। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ আছাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।